বেবী স্লিপ এটা বহুত ইম্পৰ্টেণ্ট টপিক হয়। কেঁচুৱাবোৰে ভালদৰে শুলেও, ভালদৰে গাখীৰ খালেও হঠাতে শোৱাৰ চাইকেলটো সলনি হৈ যায়, বহুত কমকৈ শুবলৈ ধৰে। কি কাৰণত বেবীবোৰে শুবলৈ কম কৰি দিয়ে, বহুত কান্দে, ৰাতি বহুতবাৰ উঠে, এনেকৈ কৰিলে কেঁচুৱাই নিজেতো কষ্ট পায়েই, লগতে মাক দেউতাককো চিন্তাত পেলাই দিয়ে। আৰু নিজৰ বয়স অনুসৰি যদি কেঁচুৱাই কমকৈ শুৱে, তাৰ পৰা কেঁচুৱাৰ মেণ্টেল আৰু ফিজিকেল হেলথতো প্ৰভাৱ পেলায়। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম কেঁচুৱাই বয়স অনুসৰি কিমান দেৰিলৈকে শুব লাগে, কি কাৰণত কেঁচুৱাই কমকৈ শুৱে, আৰু কেনেদৰে কেঁচুৱাক আৰামেৰে শুৱাব পাৰে যাতে বেবী দীঘলীয়া সময়ৰ বাবে শুব পাৰে। তেন্তে আহক ভিডিঅ' আৰম্ভ কৰোঁ। প্ৰথমে জানি লওঁ আহক কেঁচুৱাই বয়স অনুসৰি কিমান দেৰি শুব লাগে। যদি বেবী 0-3 মান্থ হয় তেন্তে 24 ঘণ্টাত মোটামুটি 14-17 ঘণ্টা শুব লাগে, আৰু 4 মাহৰ পৰা 11 মাহ হ'লে দিনটোত মোটামুটি 12-15 ঘণ্টা শুব লাগে, আৰু 1-2 বছৰ হ'লে 12-13 ঘণ্টা শুব লাগে, আৰু 2-3 বছৰৰ বেবী 11-13 ঘণ্টা শুব লাগে, আৰু 3-5 বছৰৰ বেবী 10-11 ঘণ্টা শুব লাগে। আৰু যদি কেঁচুৱাই বয়স অনুসৰি ইয়াতকৈ কম হৈছে তেন্তে হ'ব পাৰে কেঁচুৱাই শুবলৈ কষ্ট পাইছে, আৰু ইয়াক আমি সহজতে ঠিক কৰিব পাৰোঁ। বেবী কমকৈ হোৱা মেইন ৰিজন হৈছে বেবীৰ পেট ভাল ধৰণেৰে ভৰা নাই। যদি ভালদৰে কেঁচুৱাই গাখীৰ পাব তেন্তে ভালদৰে শুব পাৰিব। যদি ভালদৰে পেট নভৰে তেন্তে 5 মিনিট শুব, আকৌ উঠিব, 10 মিনিট শুব, আকৌ উঠিব, ইয়াৰ অৰ্থ হৈছে যে বেবীৰ পেট ভালদৰে ভৰা নাই। নেক্সট হৈছে বেবীৰ ডায়েপাৰ হেভি হৈ গৈছে। ডায়েপাৰ হেভি হ'লে তিতা তিতা অনুভৱ হ'ব আৰু শুব নোৱাৰিব। নেক্সট হৈছে কেঁচুৱাই ঠাণ্ডাটো ভালদৰে শুব নোৱাৰে। কেঁচুৱাই যাতে কোনোফালৰ পৰা ঠাণ্ডা নাপায় এই কথাত পেৰেণ্টছে মনোযোগ দিব লাগে। নেক্সট পইণ্টটো হৈছে বেবীৰ গেছ হ'লেও শুব নোৱাৰে। বেবীৰ গেছ হোৱা বহুত কমন হয়। এইবোৰ কিছুমান ৰিজনছ আছিলে যাৰ বাবে বেবী প্ৰপাৰলি শুব নোৱাৰে। এতিয়া জানো আহক আমি কেনেকৈ কেঁচুৱাক দেৰিলৈকে আৰু নকন্দুৱাকৈ শুৱাব পাৰোঁ। যদি কেঁচুৱা 6 মাহতকৈ সৰু হয় তেন্তে ৰাতি শোৱাৰ আগতে ভালদৰে ফিড কৰাব। ৰাতি শোৱাৰ আগতে বেবীৰ ডায়েপাৰ চেঞ্জ কৰিব আৰু 4-5 ঘণ্টাৰ পাছত পুনৰ বেবীৰ ডায়েপাৰ চেঞ্জ কৰি দিব। কাৰণ ইমান সময়লৈকে বেবীৰ ডায়েপাৰ হেভি হৈ যায় আৰু তাহাঁতৰ টোপনি ভাঙি যায়। নেক্সট পইণ্টটো হৈছে ঠাণ্ডাৰ দিনত কেঁচুৱাক নিজৰ গাত লগাই শুৱাব, বেলেগকৈ আঁতৰাই নুশুৱাব। কেঁচুৱাৰ গাৰ তলতো ব্লেংকেট পাৰি দিব আৰু ৰুম হিটাৰৰ ব্যৱস্থা কৰি দিব। নেক্সট পইণ্টটো হৈছে কেঁচুৱাৰ যদি গেছ হৈছে তাৰ গম আপুনি সহজতে ল'ব পাৰিব। তাহাঁতৰ পেটত বা পিঠিত প্ৰেছ কৰি চাব। যদি সেই সময়ত বেছিকৈ কান্দে তেতিয়া গম পাব যে গেছ হৈছে। এনেহলে কেঁচুৱাৰ নাভিৰ ওচৰত হিং পাউডাৰৰ পেষ্ট লগাব। এনে কৰিলে বেবীৰ গেছ আৰামছে ঠিক হৈ যাব। নেক্সট হৈছে কেঁচুৱাৰ শোৱাৰ ৰুম আন্ধাৰ ৰাখিব বা ডিম লাইটৰ ব্যৱহাৰ কৰিব আৰু হুলস্থুলীয়া পৰিৱেশৰ পৰা আঁতৰাই ৰাখিব। এইবোৰ পইণ্ট যদি ফ'ল' কৰিব পাৰে তেন্তে দেখিব যে কেঁচুৱা ৰাতি ভালদৰে শুব পাৰিছে। ভিডিঅ'টো যদি হেল্পফুল লাগিলে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।